হেল্ল' গাইজ, এখন চেঁচা দলঙত আজি ফুৰিবলৈ আহিছোঁ আমি লগৰ দুজনৰ সৈতে। চাওক গাইজ, কিমান ধুনীয়া লাগিছে আমাৰ চেঁচা ব্ৰিজ, নতুন ব্ৰিজ এইখন। চেঁচা দলঙৰ দৃশ্য দেখাইছোঁ গাইজ। ইয়াৰ প্ৰাকৃতিক দৃশ্য বৰ ধুনীয়া। আপোনালোকে চাওক, এইখন চেঁচা দলং। আগতে এই ৰাস্তা দি স্কুলৰ পৰা ধৰি লৈ বিভিন্ন মানুহ নদী দি পাৰ হ'ব লাগিছিল, এতিয়া নালাগে আৰু। চাওক দৃশ্যটো চাওক, কিমান ধুনীয়া লাগে। অকণমান দূৰ গ'লেই পাহাৰ পাব, চেঁচা দলঙৰ পাৰ হ'লেই। চাওক দৃশ্যটো। হেল্ল' গাইজ, চাওক মই চেঁচা দলঙলৈ আহিলোঁ। এয়া চেঁচা নদীৰ দলং উপভোগ কৰিবলৈ। এইখন দলং চাওক, কিমান সুন্দৰ লাগিছে। এই দলংখন আমি আহি থাকোঁ প্ৰায়। চাওক এইখন দলং মই গাইজ দেখাইছোঁ। এয়া চাওক দলঙৰ ওপৰেদি চাওক, এইফালেও চাওক, এটা সুন্দৰ পৰিৱেশ। চাওক ভাল লাগে, এনেকুৱা দৃশ্যবিলাক মই প্ৰায় উপভোগ কৰি ভাল পাওঁ। চাওক গাইজ, আৰু মোৰ লগত এজন বন্ধু আহিছিলে, বন্ধু আহি আছে ইতিমধ্যে। লক্ষ্যজিৎ বৰফুকন, বন্ধুসকল। এজনেও এটা ইউটিউব চেনেল আছে, লক্ষ্যজিৎ বৰফুকন বুলি আছে। এজনে ফিটনেছ ওপৰত দিছিলে, হেল্থৰ ওপৰত। চাওক গাইজ, আমি 2-3জন মিলি ইয়াতে এটা প্ৰীতি ভোজ খাম বুলি আহিলোঁ। চাওক গাইজ, ভাল লাগিলে কমেণ্ট আৰু লাইক কৰিব, ছাবস্ক্ৰাইব কৰি দিব। দলঙৰ সৰু এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াই দিলোঁ। গাইজ, মই আহি আছোঁ দলঙৰ ওপৰেদি। ভিডিঅ'টো সম্পূৰ্ণ চাব আপোনালোকে। ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব। মই দলঙৰ তললৈ গৈ দেখাম আপোনালোকক। এখন চেঁচা নদী দলং, এইটো মাথাউৰি হয়। হেল্ল' গাইজ, মই দলঙৰ তললৈ নামি আহিছোঁ। এয়া চাওক, ষ্টেপ আছে দলঙৰ তলত। চাওক গাইজ, দলঙৰ তলৰ পৰিৱেশ। ইয়াতে মানুহবিলাকে ভোজ খায়। এয়া চাওক দলঙৰ তলৰ পৰিৱেশ, এটা ভাল লগা দৃশ্য। এয়া চাওক গাইজ, মই দলঙৰ তলত আছোঁ এতিয়া বৰ্তমান। ইয়াতে আমি খানা খাওঁ দলঙৰ তলতে। চাওক গাইজ, এটা ভাল লগা দৃশ্য। মাছ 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 ওলাইছে, ডাঙৰ মাছ, ডাঙৰ মাছ এটা ওলাইছে। চাওঁ, ডাঙৰ মাছ ওলাইছে, এইটো বহুত ডাঙৰ মাছ। এই গুচি গ'ল। মই মাছ ধৰিব নাজানো, সেইকাৰণে পটককৈ গুচি গ'ল। এটা ডাঙৰ মাছ আছিলে, মানে বৰালি মাছ হ'বলা। ঐ মাছ মাছ মাছ। হেল্ল' গাইজ, চাওক চেঁচা নদী দলঙৰ তলৰ দৃশ্য, ইমান মনোৰমা দৃশ্য। চাওক, মই দলঙৰ তলত আহি আপোনালোকক দেখাইছোঁ। এটা সুন্দৰ পৰিৱেশ। ইয়াত ধুনীয়া বতাহ মাৰি আছে। এইটো পানী চাওক গাইজ, ঠাণ্ডা পানী। এতিয়া দাদা এজন আহিছে, গৰু লৰাই। দাদা গৰু লৰাল নেকি? হয়, এখন চেঁচা দলং ন? দলংখন ভাল লাগে ন? ভাল লাগে ন? লাগে। আপোনালোকৰ ইয়াতে ওচৰতে? হয়, দাদাজনক লগ পাই ভাল লাগিলে। ওচৰৰে মানুহ, তেখেতে গৰু লৰাই আহিছে। চব গৰু ঘাঁহো বহুত আছে ইয়াত।
অকল বালি বালি। এয়া চাওক, এইখন দলং চাওক। আমি দুজন বন্ধু আহিছোঁ, এজনৰ নাম হ'ল নৱজিত পাচনি। এয়া চাওক কিমান ধুনীয়া দলং লাগে। ইয়াতে গৰু চৰাই, এয়া কিমান এটা সুন্দৰ পৰিৱেশ চাওক। হেল্ল' গাইজ, চাওক মই অকণমান আগলৈ গৈ দেখাই আছোঁ। ইয়াতে কহুৱা গজি থকা দেখা পাইছে আৰু গৰুবিলাক ইয়াত আনি চৰাই, গাঁৱৰ গৰুবিলাক। ইয়াত দিছোঁ চাওক, মই দুইফালে দেখাই দিছোঁ। এইটো চাওক, এই নদী গৈ থাকিলে অলপ দূৰ গ'লে পাহাৰ পাব। এই চাওক, এইফালৰ পৰা চাওক, এটা ভাল লগা দৃশ্য। এতিয়া ৰাইজ আমি মাথাইত উঠিলোঁ। এইটো চাওক, মাথাইৰ আপোনাৰ প্ৰাকৃতিক দৃশ্যটো দেখাম। এয়া ধান খেতি আপোনালোকক দেখুৱাইছোঁ। মই আহি আছোঁ আগলৈ। এই চাওক গাইজ, ইমান ধুনীয়া বতাহ মাৰি আছে ইয়াত। আৰু দলঙৰ ওপৰত চাওক, এইয়া এইখন গাঁৱৰ ষ্টুডেণ্টবিলাক চাইকেলেৰে এই দলঙৰ ওপৰেদি আহি আছে। ইয়ে চাওক, শিমলুগুৰি হায়াৰ ছেকেণ্ডেৰীৰ পৰা কলেজৰ পৰা এইফালে যায়, অহা যোৱা কৰে। গাড়ীও পাৰ হৈ গৈছে এয়া গাইজ। গাইজ, চেঁচা নদী দলঙৰ তলত নামিছোঁ এতিয়া। চাওক, এইখন বাৰিষা কালত এইখন মানে পূৰা ফুল হৈ থাকে পানীয়ে। এতিয়া পানী নাই, শুকাই গ'ল। এফালে এয়া নদী বৈ গৈ আছে। চাওক গাইজ, দলংখন এইখন। ডাঙৰ দলং হয় এইখন। এখন চাওক গাইজ, এটা ভাল লগা দৃশ্য গাইজ। দলঙৰ তলত নামি আহিলোঁ। এয়া দলঙৰ ওপৰেদি মানুহ গৈ আছে। এয়া পানী চাওক কিমান সোঁতত বৈ আছে চাওক। এয়া চাওক, মোৰ নামিবলৈ ভয় লাগে, পাৰ হ'বলৈ আকৌ দলঙৰ ওপৰত উঠিব লাগে। এয়া চাওক গাইজ, হেল্ল' গাইজ, চাওক দলঙৰ তলত, চেঁচা দলঙৰ তলত প্ৰকৃতিৰ মনোৰমা দৃশ্য। এখন দলং হয়, দলংখন বহুত দীঘল। চাওক গাইজ, এটা ভাল লগা দৃশ্য। এইটো ওচৰতে এটা মাথাউৰি আছে, মই আহি আছোঁ আপোনালোকক দেখাবলৈ। চাওক, ইয়াতে বহুত দূৰণিৰ পৰা আহে পিকনিক খাবলৈ। আমিও আহোঁ, আমিতো আহি থাকোঁ, ভাল লাগে ইয়াত বতাহ মাৰি থাকে। এইটো চাওক, গহপুৰ যায় এইটো ৰাস্তাই এনেকৈ গহপুৰ যায়। কিমান এটা সুন্দৰ দৃশ্য চাওক। দলঙৰ ওপৰেদি আহি আছোঁ এতিয়া, ওপৰেদি। ভালদৰে ভিডিঅ' বনাব নাজানো, তথাপিতো চেষ্টা কৰিছোঁ, শিকি আছোঁ। ভিডিঅ'সমূহ চাই ভাল পালে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। আজি বতৰটো ভাল, সুন্দৰ বতাহ মাৰি আছে। চাওক
হেল্ল' গাইজ, মই দলঙৰ ওপৰত আছোঁ এতিয়া বৰ্তমান। চাওক, দলঙৰ ওপৰেদি আহি আছোঁ। ফুৰিব আহিছোঁ।